নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকা আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ'টোত কেৱল মই বাৰবাৰী ছাগলীৰ কেইটামান দেখাবলৈ লৈছোঁ। চাওক, এইজনী বাৰবাৰী ফিমেল হয়। এজনী ছাগলজনী বাৰবাৰী ফিমেল, তাই বৰ্তমান প্ৰেগনেণ্ট হয়। এজনী আছে, এজনীও প্ৰেগনেণ্ট হয়। চাওক কেনেকুৱা ধুনীয়া কোৱালিটিৰ হয়। এজনী হয়, বাৰবাৰীয়ে হয়। এজনীও বৰ্তমান প্ৰেগনেণ্ট আছে। মই এই ছাগলীখিনি বৰ্তমান P.R. ET দুয়োটা ভেকচিন কৰি কমপ্লিট কৰিছোঁ। এই ছাগলীখিনি বিক্ৰীৰ বাবে ৰেডি কৰিছোঁ। এজনী বাৰবাৰী ফিমেল, তাইও বৰ্তমান প্ৰেগনেণ্ট হয়। চাওক, ফিমেলখিনি যিমানখিনি দেখাইছোঁ গোটেইখিনি প্ৰেগনেণ্ট হয়। আগত এবাৰ দুবাৰ জগা, বহুত ধুনীয়া কোৱালিটিৰ বাৰবাৰী ছাগলী। এই গোটেইখিনি ছাগলী মই বিক্ৰী কৰিবলৈ লৈছোঁ। এইটো এটা মেল হয়, ইয়াৰ বয়স বৰ্তমান 8 মাহ হৈছে। বৰ্তমান ই ব্ৰিডিং এক্টিভ হৈছে, মেটিং কৰিবলৈ ষ্টাৰ্ট কৰিছে। এই ব্ৰিডাৰটোও মই বিক্ৰী কৰিম। চাওক, বহুত ধুনীয়া কোৱালিটিৰ। এইটো এটা বাৰবাৰী খাচী হয়, এইটো এটা বাৰবাৰী পাঠা। ইয়াৰ বয়স বৰ্তমান 5 মাহ 6 মাহ হৈছে। এইটোও মই বিক্ৰী কৰিম। গতিকে ইচ্ছুক বন্ধুসকলে বাৰবাৰী ছাগলীৰ প্ৰয়োজন হ'লে P.R.GOAT ফাৰ্মৰ লগত যোগাযোগ কৰিব পাৰিব। ধন্যবাদ।